কারাগারৰ আবদ্ধ কুঠৰীৰ পৰা অখিল গগৈৰ বিস্ফোৰক পত্ৰ যি পত্ৰত অখিলে উদঙাই দিছে তেওঁৰ ওপৰত কৰা শাৰীৰিক মানসিক অত্যাচাৰৰ কথা হিন্দুত্ববাদৰ জ্ঞান প্ৰদানৰ চেষ্টা অখিল গগৈ উক্ত চিঠিৰ জৰিয়তে নিয়াৰ বিৰুদ্ধে এটাৰ পাছত আন এটা বিস্ফোৰক অভিযোগ অখিল গগৈ পত্ৰ অনুসৰি অখিল গগৈ 18 ডিচেম্বৰ নিশা NIAৰ কাৰ্যালয়ৰ 1 নং কোঠাৰ লকাপত থিয় কৰাই RSSত যোগদানৰ বাবে হেঁচা প্ৰয়োগ কৰা হৈছিল RSSত যোগদানৰ বিনিময়ত অখিল গগৈ 20 কোটি টকা আৰু জামিন প্ৰদানৰ আশ্বাস দিয়া হৈছিল এই প্ৰস্তাৱসমূহত সন্মতি নজনোৱাৰ পিছতে তথা পচন্দ যুক্তিযুদ্ধ কৰাৰ পাছত দ্বিতীয়বাৰ তেওঁক বিজেপিত যোগদানৰ প্ৰস্তাৱ দিয়া হয় বিজেপিত যোগ দিলে অখিল গগৈক অসমৰ খালী হৈ থকা কোনো এটা বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচিত কৰোৱাই অসম মন্ত্ৰীসভাৰ মন্ত্ৰিত্ব দিয়াৰ প্ৰলোভন দিয়া হৈছিল ইপিনে অখিল গগৈক সংগ্ৰামী জীৱন এৰিব লাগে বুলিও হেঁচা দিয়া হৈছিল বৃহৎ নদীবান্ধৰ আন্দোলন বন্ধ কৰিব লাগে আৰু ৰাষ্ট্ৰৰ বিৰোধিতা ত্যাগ কৰিব লাগে অখিল গগৈয়ে তথাপি নামানিলে অখিল গগৈয়ে অখিল গগৈক এটা NGOৰ দায়িত্ব দিয়াৰ প্ৰস্তাৱ দিয়া হৈছিল বুলি পত্ৰখনত তেওঁ উল্লেখ কৰে চৰ্তসমূহ অখিলে নমনাৰ বাবে অখিল গগৈক চৰম ফলাফলৰ ভাবুকি দিছিল NIAই অন্ততঃ 10 বছৰ অখিলক কাৰাগাৰত ৰখাৰ ভাবুকি দিয়া হৈছিল কেৱল হয় বুলি কোৱাহেঁতেন ধনে ধানে উভৈনদী হ'লহেঁতেন অখিল গগৈ পত্ৰখনত এই বিস্ফোৰক উক্তি অখিলৰ অৱশেষত উচ্চতম ন্যায়ালয়ত খাৰিজ অখিল গগৈৰ জামিন আবেদন কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও